গুড মৰ্ণিং গাইজ, ৱেলকাম বেক টু আৱাৰ চেনেল মিষ্টাৰ এণ্ড মিছেছ কাকতি। চ' এতিয়া ৰাতিপুৱা 7:30 বাজিল, 7:30 নাই 7:45 হ'ল। চ' মই 6:30 উঠিলোঁ, পানী ধৰিব লাগে, চ' পানী ধৰিলোঁ। তাৰপিছত এতিয়া মিছেছে গা ধুব গৈছে, অলপ পিছত চাহ খাম। মৰ্ণিং হৈ গৈছে এতিয়া আমাৰ কাৰণে, আমাৰ কাৰণে চবৰ কাৰণে মৰ্ণিং হৈ গৈছে। এইফালে বিশেষ চাকি দিব এতিয়া নাই, চাকি দিয়া মানুহ এইফালে গুচি আহিছে, এতিয়া চাকি দিব। এইফালে কৰণ উঠাই নাই বোধহয় ন, সদায় মুচিব লাগে নেকি? কিয়? আৰু শংকৰদেৱো আছে, আমাৰ কৃষ্ণও আছে, আমি চব ধৰ্মী মানুহ হয়। ফেনখন দিছা যে বহুত ঠাণ্ডা লাগিছে। আৰু আৰু চাইড হ'ব লাগিব, চাইড হৈ গ'লে পৰি গ'লো বোলে। পানী ঠাণ্ডা নহয় কি, গৰম হ'ব নেকি ঠাণ্ডা দিনত? নহয় এতিয়া নমু দিয়া টাইম। নমু আমি সদায় দি আছোঁ, কিন্তু আমাক ভগৱানে ঘূৰি নাচায়। দুখীয়া মানুহ আমি, কৃষ্ণকৈ নমু দিব লাগে। মন্ত্ৰ মাৰা, মন্ত্ৰ মাতিব লাগে, জানিব লাগে এই মায়েক বামুণ হয়। হাঁহৰ হাল্লা চানাৰে মিটিং পাতিছে নেকি সিহঁতে কিবা? চাহ বনাই দিছে আমাক, চাহ আৰু চুজি। কৰণ আহি গ'ল, গুড মৰ্ণিং দিছে, দিয়াক গুড মৰ্ণিং চাহ খুৱাইছোঁ। ভাল হৈছেনে? কৈ দিয়া অলপমান, জানে নে বৌয়ে চাহ বনাব? চাহ বনাব নাই, চুজি বনাব। চুজি খাই দিম এতিয়া, চুজি নহয় মেগী খাব মন আছিল, চুজি খাই দিলোঁ। হেল্ল' গাইজ, গুড ইভিনিং সকলোকে। এতিয়া অলপমান ওলাই যাওঁ, চাৰিআলি যাম, তাৰমানে চাৰিআলি কালি লগৰ ল'ৰা এটাৰ বিয়া আছে, চ' কিবা এটা প্ৰেজেণ্ট কিনিব যাম। প্ৰেজেণ্ট আৰু এই এই কিবা কিবি কৰিব, বিয়াত এইবিলাক যে এইবিলাক যে ঠিক কৰে, থ্ৰেডিং মেডিং কিবা এটা সেইটো কৰিব বোলে। চ' যাওঁ, কৰণো যাব, কৰণ ওলাব গৈছে, চাৰিআলি যাম। চাৰিআলি গৈ অলপমান এতিয়া মই চটপটা খাই ভাল পাওঁ, চ' চাট খাম। The next day. একদম অটল নিচিনা হৈ গৈছে।
আমি বহুদিন ভিডিঅ দিয়াই নাই, একচুৱেলি ক'তো যোৱাও হোৱা নাই। চ' এতিয়া পিকনিকৰ ছিজনো আহিছে আৰু এনেও অলপমান ডিচেম্বৰ ছিজন, চ' কাম চাম নাথাকে, সেইকাৰণে ফুৰিব যাব পাৰোঁ। সেইকাৰণে একচুৱেলি আমাৰ দুটা বস্তু বহুত প্ৰয়োজন হৈ আছিল। এটা হ'ল আমাৰ এইটো গৰিলা ট্ৰাইপৰ এটা অৰ্ডাৰ দিছোঁ, তাৰপিছত আৰু এইটো এইফালে মোবাইল কাৰ হোল্ডাৰ, সেইটোৱে খিৰিকীত লগাব পাৰিম, খিৰিকীত আৰু মানে ডেচবৰ্ডত লগাই থৈ দিব পাৰিম, তেতিয়া মোবাইলটো আমি ধৰি থাকিব নালাগে। চ' জানে কিজানি আপোনালোকে যিবিলাকে ইউটিউব কৰে, চ' এই দুটাকে আজি আনবক্সিং কৰিম আমি। তেতিয়াহ'লে চাওকচোন আনবক্সিং কৰি আছোঁ। চ' এতিয়া আমি এইটো আনবক্সিং কৰিম। আনবক্সিং মানে একচুৱেলি খোলাই আছে, দাই আনিছোঁ, কটাৰী আনিছিলোঁ, কিন্তু কটাৰী লাগিব নেকি ন, চ' অলৰেডি খুলিয়েই থৈ দিছোঁ। খোলা মানে এইটোৱেই হ'ল মেইন মালটো। এইটো কিবা দৰকাৰ আছে জানো? এইটো কি মোৰা দৰকাৰ আছে? চ' এতিয়া এইটো আমি আনবক্সিং মানে এইটো খুলিম আৰু। চাওক, কাটি দিয়াচোন, কটাৰী সংকট গ'ল, কাটি দিয়া, কাটি দিয়া, মাজেদি কাটি দিয়া, ফালি দিব লাগিব। এইটো মানে গৰিলা ট্ৰাইপড বুলি কয়, এইটো হ'ল আপোনাৰ ব্লগৰ কাৰণে বেষ্ট। এইটোক কয় গৰিলা ট্ৰাইপড, বুজি পাব মানুহে কাটা খাব, ভালদৰে কাটা হ'ব, পুৰা ফালি দিয়া এতিয়া। নাইচ। চ' এইটো অপেন কৰি দিলোঁ পেকেটৰ পৰা। পেকেটৰ পৰা অপেন কৰাৰ পিছত ইয়াতে তিনিডাল ভৰি থাকে, তিনিখন ভৰি থাকে আৰু সেই ভৰিকেইখন আপোনালোকে ভাঙিব পাৰে যেনেকুৱা মৰ্জি। এইটো এনেকুৱা ভাঙিলোঁ, এইফালে এনেকুৱা ভাঙিলোঁ, ভাঙি দিলোঁ, এইটো এনেকৈ ভাঙি দিলোঁ। ধৰক গছত আপোনালোকে ফাঁচাই থ'ব আছে কিবা, গছত আপোনালোকে ফাঁচাই কিনে এনেকুৱা থৈ দিলে এইটো বাচ, এনেকুৱা ছিষ্টেম। এইটোৱেই আৰু গৰিলা পদৰ মেইন কাম হ'ল এইটোৱে। প্ৰডাক্টটো ভাল কোৱালিটিৰ হয়, বেয়া নহয়, প্ৰডাক্টটো বঢ়িয়া কোৱালিটিৰ। আপোনালোকে 349 rupees লৈছে ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ দিছোঁ। চ' এতিয়া ইয়াতে আমি মাউণ্টটো লগাই চাম, আনবক্সিং কৰিব নাজানো, এইটো নহয় নেকি মোৰ আন্দাজ, এইটো টাইট কৰি ফিটিং কৰি দিয়া হ'ব ইয়াতে, নহয়। আজি এতিয়া এখন বিয়া এখন আছে, বিয়া খাব যাম। চ' এয়া এইটো অলপ পিছত ওলাব আৰু পুৰা ষ্টাইল কৰি। এইটো এনেকুৱা আমাৰ এইটো নতুন প্ৰডাক্ট। এতিয়া এইটো নেক্সট প্ৰডাক্টটো আনবক্সিং কৰিম। এইটো হ'ল কৈছিলোঁ আপোনালোকক কি হয়, চ' কাঁচিখন আনা, কাঁচিখন আনা, কাঁচি নহয় কটাৰীখন আনা। চ' কাটি দিয়া, কোনফালে দি কাটিলে ভাল হ'ব, কাটি দিয়া এই কাটাৰ কাৰণে। এইটো একচুৱেলি অলপমান মাউচ টাইপ বস্তুটো, আপোনালোকে দেখাত মাউচ টাইপ দেখা পাব। চ' এইটো খোলা, অপেন কৰা এটা। চ' এইটো ইয়াতে ষ্টিক আছে, ইয়াতে ইয়াতে আঠা থাকে, তাৰপিছত এইটো মই ভালদৰে ইউজ কৰিব নাজানো, ফাৰ্ষ্ট টাইম, ময়ো ফাৰ্ষ্ট টাইম অৰ্ডাৰ দিছোঁ। চ' এইটো মই জানো, চ' এইটো জানে। ত' মই কেমেৰাটো লৈ লৈছোঁ, এতিয়া ই কৰিব, এইটো মই ভিডিঅ'টো কৰি আছোঁ। চ' এতিয়া এইটো ফিটিং কৰিব লাগিব, এইটো মানে হ'ল এইটো এইফালে ফিটিং কৰিব লাগিব, এইফালে এইখিনি এইখিনি কথা জানা। চ' এতিয়া আমি আপোনালোকক গাড়ীত এইটো কেনেকৈ লগাই সেইটো দেখাই আছোঁ। প্ৰথমতে আপোনালোকে ডেচবৰ্ডটো অলপমান চাফা কৰি ল'ব, লেতেৰা হৈ থাকে, লেতেৰা আমাৰ হৈ থাকে দেচোন, বেলেগৰ লেতেৰা নহ'ব পাৰে, লেতেৰা হ'লে আপোনালোকৰ আঠাটো ভালদৰে খাপ নাখায়। চ' এতিয়া আমি এইটো এতিয়া কাৰৰ একদম মাজত লগাই দিম, ডেচবৰ্ডৰ মাজত এইটো এনেকৈ লগাই, এইটো বেষ্ট। আপোনালোকে ভিডিঅ' কাৰত গৈ থাকিলে চ' আমি এইটো প্ৰডাক্টটো এতিয়া টেষ্ট কৰি আহিলোঁ, এতিয়া আমি অলপ পিছত যাম, এইটো পূৰা লগাম আৰু ভিডিঅ' কৰিম, আমি গৈ আছোঁ, আপোনালোকক দেখাই আছোঁ। চ' এইটোৱে আৰু ভিডিঅ'টো। চ' নেক্সট টাইম কিবা আনবক্সিং ভিডিঅ' আনিম নাইবা ব্লগটো বনামেই আৰু এইবিলাক প্ৰডাক্ট লৈছোঁ যেতিয়া, তেতিয়ালৈ চাই থাকিব। টিল দেন, বাই বাই বাই। Do you want to know?